নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই জয় লাৰ্ণ উইথ জয় ইউটিউব চেনেলটোত সকলোকে স্বাগতম জনাইছোঁ। আজি মই অসম জাতীয় বিদ্যালয়ৰ ক্লাছ 6ৰ ইংৰাজী বিষয়ৰ লেছন 4ৰ ফ্লৰেন্স নাইটিংগেল এই পাঠটি অসমীয়াত বুজাই দিম। আশা কৰোঁ তোমালোকে ভিডিঅ'টো শেষলৈ চাবা। প্ৰথমে মই ৰিডিং কৰিম, তাৰপিছত অসমীয়াখিনি বুজাই দিম। Florence Nightingale was born on 12 May 1820 in Florence, Tuscany, Italy. Though she was born in Italy, she was brought up in the UK. She was named after the city of her birth. Her elder sister, Frances Parthenope, had similarly been named after her place of birth. Parthenope. Florence is famous for her nursing work during the Crimean War, 1853 to 56. এতিয়া অসমীয়াখিনি চাম। Florence Nightingale was born on 12 May 1820 in Florence, Tuscany, Italy. ফ্লৰেন্স নাইটিংগেলৰ জন্ম হৈছিল 1820 চনৰ 12 মে'ৰ দিনাখন ইটালীৰ ফ্লৰেন্সৰ টাস্কেনি নামৰ ঠাইত। Though she was born in Italy, though মানে যদিও তাই ইটালীত জন্মগ্ৰহণ কৰিছিল। She was brought up মানে ডাঙৰ দীঘল হোৱা, তাই ডাঙৰ দীঘল হৈছিল ইন দ্য ইউকেত অৰ্থাৎ যুক্তৰাজ্যত ডাঙৰ দীঘল হৈছিল। She was named after the city of her birth. তাইৰ জন্মৰ য'ত হৈছিল সেই নামেৰে নামাকৰণ কৰা হৈছিল। Her elder sister, Frances Parthenope, তাইৰ জ্যেষ্ঠ ভনীয়েক Frances Parthenope, had similarly been named after her place of birth, Parthenope. ঠিক তেনেদৰে তাই যেনেকৈ য'ত জন্মগ্ৰহণ কৰিছিল তাই ফ্লৰেন্স নাইটিংগেল, তাই সেই ঠাইখনৰ নামাকৰণ কৰা হৈছিল। ঠিক তেনেদৰে তাইৰ ডাঙৰ ভনীয়েক ফ্ৰান্সেছ পাৰ্থিনপকো সেই নামেৰে নামাকৰণ কৰা হৈছিল। য'ত জন্মগ্ৰহণ কৰিছিল সেই ঠাইখনৰ নামেৰে নামাকৰণ কৰা হৈছিল, তাইৰ নামটো দিয়া হৈছিল। ফ্লৰেন্স ইজ ফেমাছ ফৰ হাৰ নাৰ্ছিং ৱাৰ্ক ডিউৰিং দ্য ক্ৰিমিয়ান ৱাৰ। অৰ্থাৎ ফ্লৰেন্স বিখ্যাত আছিল, কিহৰ কাৰণে বিখ্যাত? ক্ৰিমিয়ান যুদ্ধ। ৱাৰ মানে হ'ল ক্ৰিমিয়ান যুদ্ধৰ সময়ত তাই কি কৰিছিল? যিবিলাক আঘাতপ্ৰাপ্ত হৈছিল সেই আঘাতপ্ৰাপ্ত সৈনিকসকলক কি কৰিছিল? শুশ্ৰূষা কৰিছিল। নাৰ্ছিং মানে শুশ্ৰূষা কৰা, সেই কামৰ বাবে কি আছিল? বিখ্যাত হৈ পৰিছিল। ফ্লৰেন্স ফাদাৰ উইলিয়াম নাইটিংগেল ৱাজ এ ৱেলথি লেণ্ড অনাৰ। ফ্লৰেন্সৰ দেউতাকৰ নাম কি আছিল? উইলিয়াম নাইটিংগেল ৱাজ এ ৱেলথি লেণ্ড অনাৰ। ৱেলথি মানে চহকী বা ধনী, লেণ্ড অনাৰ মানে মাটিৰ মালিক আছিল। She was brought up in Derbyshire and Hampshire. তাই ডাঙৰ দীঘল হৈছিল ডাৰবাইশ্বাৰ আৰু হেম্পশ্বায়াৰত ডাঙৰ দীঘল হৈছিল। Florence spent
মানে কটাইছিল, সময়বোৰ পাৰ কৰাইছিল। দ্য ছামাৰ ইন ডাৰ্বাইচাৰত গ্ৰীষ্মকালীনটো পাৰ কৰিছিল। এণ্ড উইণ্টাৰ ইন হেম্পশ্বায়াৰ, আৰু শীতকালটো ক'ত? হেম্পশ্বায়াৰত পাৰ কৰিছিল। এইটো চাম। ফ্লৰেন্স নাইটিংগেলছ ফাদাৰ taught her and her sister a variety of subjects ranging from science and mathematics to history and philosophy. As she grew up, she developed an interest in helping others. At the age of 17, she believed that she was called into service by God to do something for the helpless and miserable. At first, her parents refused to allow her to become a nurse, but at last her father gave his permission. Then Florence went to Germany to undergo training and become a nurse in 1851. After 2 years, she became the superintendent of the hospital for gentle women in London in 1853. অসমীয়াখিনি চাম। ফ্লৰেন্স নাইটিংগেলৰ ফাদাৰ, দেউতাক, টট শিকাইছিল হাৰ এণ্ড হাৰ ছিষ্টাৰ, তাইক আৰু তাইৰ ডাঙৰ ভনীয়েকক বা বাইদেউক শিকাইছিল এ ভেৰাইটি অফ ছাবজেক্টছ, বিভিন্ন প্ৰকাৰৰ বিষয় শিকাইছিল। ৰেঞ্জিং ফ্ৰম ছায়েন্স এণ্ড মেথমেটিক্স, বিজ্ঞান আৰু গণিতৰ পৰা আৰম্ভ কৰি টু হিষ্টৰী এণ্ড ফিলচফি, বুৰঞ্জী আৰু দৰ্শনলৈ শিকাইছিল। ফিলচফি মানে দৰ্শন, তৰ্কশাস্ত্ৰ, হিষ্টৰী মানে বুৰঞ্জী। এজ চি গ্ৰিউ আপ, তাই গ্ৰিউ আপ মানে ডাঙৰ দীঘল হোৱা, ডাঙৰ হোৱাৰ লগে লগেই চি ডেভেলপড এন ইণ্টাৰেষ্ট মানে আগ্ৰহ, ডেভেলপ মানে ইয়াতে বাঢ়ি হোৱা অৰ্থ কৰিছে, তাৰ আগ্ৰহটো বাঢ়ি আহিছিল ইন হেল্পিং আদাৰ্ছ, আনক সহায় কৰাৰ। হেল্পিং মানে সহায় কৰা, আদাৰ্ছ মানে আনক সহায় কৰাৰ প্ৰতি তাইৰ আগ্ৰহটো বাঢ়ি আহিছিল। এট দ্য এজ অফ 17, মানে 17 বছৰ বয়সত, চি বিলিভড, তাই বিশ্বাস কৰিছিল, ডেট যে চি ৱাজ কল্ড ইন টু ছাৰ্ভিচ, মানে সেৱা কৰা, বাই গড টু ডু ছামথিং ফৰ দ্য হেল্পলেছ, মানে অসহায়, মিজাৰেবল মানে যাৰ শোচনীয় অৱস্থা, কষ্টত ভুগি থকা। 17 বছৰ বয়সত তাই বিশ্বাস কৰিছিল যে ভগৱানে তাইক যেন এই পৃথিৱীখনত অসহায় আৰু শোচনীয় অৱস্থাত থকা মানুহবোৰক বা কষ্টত ভুগি থকা মানুহবোৰক সহায় কৰিবলৈহে পঠাইছে এই পৃথিৱীখনত। এট ফাৰ্ষ্ট, প্ৰথমতে, হাৰ পেৰেণ্টছ, তাইৰ মাক দেউতাকে, ৰিফিউজ মানে অস্বীকাৰ কৰিছিল, টু এলাউ মানে অনুমতি, হাৰ টু বিকাম মানে হোৱা, এ নাৰ্ছ মানে সেৱিকা। প্ৰথমে তাইৰ মাক দেউতাকে তাইক এজনী নাৰ্ছ হোৱাত কি কৰিছিল? অনুমতি দিয়া নাছিল, নাৰ্ছ হ'বলৈ অনুমতি দিয়া নাছিল। বাট কিন্তু এট লাষ্ট মানে অৱশেষত, হাৰ ফাদাৰ, তাইৰ দেউতাকে, গেভ দিছিল হিজ পাৰ্মিশ্যন, অৱশেষত দেউতাকে তাইক অনুমতি দিছিল নাৰ্ছ হ'বলৈ। দেন তাৰপিছত ফ্লৰেন্স ৱেণ্ট টু জাৰ্মানী, ফ্লৰেন্সে জাৰ্মানীলৈ গৈছিল, টু আণ্ডাৰগ' ট্ৰেইনিং মানে প্ৰশিক্ষণ ল'বলৈ, সেই বিষয়ত প্ৰশিক্ষণ ল'বলৈ গৈছিল। এণ্ড বিকাম এ নাৰ্ছ, আৰু বিকাম মানে হৈছিল, নাৰ্ছ হৈছিল, সেৱিকা হৈছিল ইন 1851, 1851ত সেৱিকা হৈছিল। আফটাৰ 2 years,
মানে 2 বছৰ পিছত she became তাই হৈছিল the superintendent মানে অধীক্ষক of the hospital এখন হস্পিটেলৰ চিকিৎসালয়ৰ for gentle women in London in 1853 অৰ্থাৎ কি কৈছে ইয়াতে 1853 তাই লণ্ডনৰ ভদ্ৰ মহিলাসকলৰ এতে জেণ্টেল উমেন মানে ভদ্ৰ মহিলাসকলৰ এখন চিকিৎসালয়ৰ কি হৈছিল তাই অধীক্ষক হৈছিল সুপাৰিনটেণ্ডেণ্ট মানে অধীক্ষক হৈছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই এতিয়া যিখিনি বাকী আছে বাকী থকাখিনি মই নেক্সট ভিডিঅ'টোত বুজাই দিম ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ